কোন ব্লাড গ্রুপৰ লোকৰ হৃদৰোগৰ সম্ভাৱনা বেছি এজন মানুহৰ তেজে তেওঁৰ শৰীৰ সম্পৰ্কে বহু কথাই ক'ব পাৰে অৰ্থাৎ তেজৰ লগত মানুহজনৰ শৰীৰৰ সকলো কামৰে সম্পৰ্ক থাকে সেয়ে বেমাৰ আজাৰকে ধৰি শাৰীৰিক বিভিন্ন অসুবিধা হলে তেজৰ নমুনাৰ পৰাই গম পোৱা যায় নিউট্ৰিচনেল সাইকিয়াট্ৰিষ্ট ডাক্টৰ শেলডন জাবলৰ মতে এ বি এ বি আৰু অ' ব্লাড গ্ৰুপৰ তেজত ৰক্তকণিকাৰ পৃষ্ঠৰ সৈতে নিৰ্দিষ্ট এণ্টিবডিযুক্ত হৈ থাকে এ অথবা বি গ্ৰুপৰ ৰক্তকোষৰ পৃষ্ঠত বিভিন্ন ধৰণৰ এণ্টিবডি থাকে উভয় ধৰণৰ এণ্টিবডি এ বি তেজৰ গ্ৰুপত পোৱা যায় আনহাতে অ' তেজৰ গ্ৰুপৰ পৃষ্ঠত কোনো এণ্টিবডি নাথাকে বিশেষজ্ঞৰ মতে এণ্টিবডিবোৰ তেজ তথা কোষৰ পৃষ্ঠৰ আৱশ্যকীয় পদাৰ্থ যিয়ে শৰীৰক বাহিৰৰ পৰা ভাইৰাছ বেক্টেৰিয়া তথা পৰজীৱীৰ পৰা ৰক্ষা কৰে জেনেটিচিষ্ট তথা লিড প্ৰডাক্ট ডেভেলপমেণ্ট ছাইণ্টিষ্ট জেম লিমে কোৱা মতে নন অ' ব্লাড গ্ৰুপ অৰ্থাৎ এ বি ব্লাড গ্ৰুপৰ লোকৰ অৰ্থাৎ এ বি ব্লাড গ্ৰুপৰ লোকৰ হৃদৰোগৰ সম্ভাৱনা বেছি ইয়াৰ পাছত থকা আচল কাৰণ নাজানিলেও বহুতেই তেজ জমাৰ বাধা বা থ্ৰম্বচিছকে কাৰণ হিচাপে ধৰি লয় গৱেষণাৰ পৰা জনা মতে এ বি বা এ বি টাইপৰ লোহিত ৰক্তকণিকা তথা যি হীৰাবোৰৰ মাজেৰে ই প্ৰবাহিত হয় সেইবোৰ গোটা হয় যাৰ ফলত সহজে ৰক্ত প্ৰবাহ কৰা কঠিন হয় গৱেষকে সদৰি কৰা মতে এ বি ব্লাড গ্ৰুপৰ মানুহৰ কাৰ্ডিঅ'ভাস্কুলাৰ ৰোগৰ সম্ভাৱনা বেছি থাকে আনহাতে এ বা বি গ্ৰুপৰ লোকৰ ইয়াতকৈ কম এণ্টিবডি থাকে এটা সমীক্ষাৰ পৰা গম পোৱা গৈছে যে এ বা বি তেজৰ গ্ৰুপৰ লোকসকলৰ শিৰাত তেজৰ জমাত বাধাৰ সম্ভাৱনা 51%, যদিও তেওঁলোকৰ হাওঁফাওঁত তেজ জমাত বাধাৰ সম্ভাৱনা 47%। বিশেষজ্ঞ কাৰ্ডিঅ'লজিষ্টে কোৱা মতে টাইপ এ ব্লাড গ্ৰুপৰ হৃদৰোগৰ সম্ভাৱনা 6%, বি টাইপ ব্লাড গ্ৰুপৰ 15% আৰু এ বি টাইপ ব্লাড গ্ৰুপৰ লোকৰ হৃদৰোগৰ সম্ভাৱনা 30% থাকে অ' গ্ৰুপৰ তেজৰ লোকৰ হৃদৰোগৰ সম্ভাৱনা কিছু কম থাকে আনহাতে স্থূলতা জেনেটিক্স সঠিক ডায়েট ভিটামিনৰ অভাৱ আদি কাৰকবোৰৰ বাবে কাৰ্ডিঅ'ভাস্কুলাৰ ৰোগ হ'ব পাৰে গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য নিউজ হেল্থ প্লাছ।